বানপানী কিয় হয় শালা, হে বানপানী কিয় হয় শালা, মোৰ মাটি মোৰ দেশ, মোৰ মাটি মোৰ দেশ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, মোৰ মাটি মোৰ দেশ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, বানপানী কিয় হয় শালা, এই লুকাই লুকাই পানী তোলা, মা মাই নেদেখাকৈ পানী তোলা, এই লুকাই লুকাই পানী তোলা, এই মা মাই নেদেখাকৈ পানী তোলা, মোৰ মাটি মোৰ দেশ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, মোৰ মাটি মোৰ দেশ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, সিংহল হৰণীয়া সিদ্ধাৰ্থই এ চি ৰুমত আছে তবলা বজাই, সিদ্ধাৰ্থ সিংহল হৰণীয়াই এ চি ৰুমত আছে তবলা বজাই, সিদ্ধাৰ্থ সিংহল হৰণীয়াই এ চি ৰুমত আছে তবলা বজাই, এই বানপানী কিয় হয় শালা, বানপানী কিয় হয় শালা, এই মোৰ মাটি মোৰ দেশ, পানী আছে পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, মোৰ মাটি মোৰ দেশ, পানী আছে স্মাৰ্ট গুৱাহাটীত মাটি চেচ, কি যে অৱস্থা, সকলো মানুহ ডুবি শেষ হৈ গ'ল, ৰজা প্ৰজা সকলো ডুবি গ'ল, তথাপি ৰজাই কয় যে গুৱাহাটীত এটুপিও পানী নাই, আপোনালোকে যে এই ছুপাৰ চাকাৰ আনিলে, ৰবট আনিলে, ভৰলো খান্দিলে, এই কোটি কোটি টকাবোৰ ক'ত গ'ল, এই কোটি টকাবিলাকৰ হিচাপবিলাক ৰাইজে বিচাৰিছে, কাৰণ তাৰপিছতো দেখোন মানুহৰ ঘৰে ঘৰে যোৱা ৰাতি পানী সোমাই গৈছে, গোটেই তল তলাবিলাক মানুহৰ পানী সোমাই গৈছে, বেমাৰীবিলাক আবদ্ধ হৈ গৈছে, স্কুলৰ ল'ৰা ছোৱালীৰ পৰীক্ষা আছিল, ওলাই আহিব পৰা নাই, আপোনালোকে এবাৰো চিন্তা নকৰিলেনে যে আজি পৰীক্ষা আছে, ল'ৰা ছোৱালীবিলাকক আমি চৰকাৰীভাৱে ৰিক্সাকেইখনেই দিওঁ, সিহঁতে বাহিৰৰ ল'ৰা ছোৱালী সৰু খুব কম খৰচত চলি আছে, তেওঁলোকে এই পি জিত আছে, হোষ্টেলত আছে, ভাড়াঘৰত আছে, তেওঁলোকে 500 টকা দি এখন ৰিক্সা কেনেকৈ ভাড়া কৰি আনিব ভাবকচোন, এখন ৰিক্সাই 1500 টকা ডিমাণ্ড কৰি আছে, ৰাতিপুৱাৰ পৰা আপোনালোকে ৰিক্সা কেইখনমানো নমাই দিয়াহেঁতেন চৰকাৰীভাৱে, গতিকে মোৰ এটাই কথা, এই দেশখনত মানে ভেকো ভাওনা চলিছে, চবেই নিজৰ নিজৰ পকেটৰ চিন্তাত ব্যস্ত।